দেৰগাঁও বিধানসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ মনোনীত প্ৰাৰ্থী আনন্দ দাসক উষ্ম আদৰণি। 97 নং দেৰগাঁও বিধানসভা সমষ্টিৰ অনুসূচিত জাতি সংৰক্ষিত বিধানসভা সমষ্টিৰ মনোনীত প্ৰাৰ্থী আনন্দ দাসক আজি গুৱাহাটীৰ পৰা নিজ সমষ্টি দেৰগাঁৱলৈ অহাৰ সময়তে দেৰগাঁৱৰ অসম পৰিবহণ নিগমৰ সন্মুখত দলৰ কাৰ্যকৰ্তাসকলে উষ্ম আদৰণি জনায়। অসম জাতীয় পৰিষদ দলৰ কাৰ্যকৰ্তাসকলে এজেপি জিন্দাবাদ, লুৰিণজ্যোতি গগৈ জিন্দাবাদ আদি শ্লোগানেৰে অঞ্চলটো মুখৰিত কৰি তোলে। প্ৰতিক্ৰিয়া হ'ল যে সমগ্ৰ অসমবাসী মানে সমষ্টিবাসী ৰাইজক মই লগ পাই সঁচাকৈ মই আনন্দিত হৈছোঁ। কাৰণ আমি এটা সাহস আমাৰ বুকুত বান্ধি লৈছোঁ আমি যে আমি আমাৰ এই দেৰগাঁও বিধানসভা সমষ্টিটো অতিকৈ পিছপৰা আমাৰ যিবিলাক কাম আমাৰ মূল সমস্যা আমাৰ বাকী আছে কৰিবলৈ সেই সমস্যাবিলাক আমি সমাধানৰ কাৰণে আমি সকলোৱে আগবাঢ়ি যাম। কি ইচ্ছু লৈ পেলাই আপুনি দেৰগাঁও সমষ্টিত আপুনি কি ইচ্ছু ল'ব? আমাৰ মূল কথা হ'ল কি, আমি মই এই সমষ্টিতে জন্মগ্ৰহণ কৰিছোঁ, এইখন সমষ্টিতে মই 25 বছৰ চাকৰি কৰি অৱসৰ গ্ৰহণ কৰিছোঁ। এই সমষ্টিৰ মই অভাৱ অভিযোগ সমস্যাবিলাকৰ বিষয়ে মোৰ তন্ন তন্নকৈ প্ৰতিটো সমস্যাৰ বিষয়ে মই জানো। আৰু ইয়াত যি দেখিছোঁ মই আজি সৰুৰ পৰা এতিয়া ডাঙৰলৈকে দেখিছোঁ যে আমাৰ অসমৰ দেৰগাঁও সমষ্টিৰ যিবিলাক মূল সমস্যা, যিবিলাক প্ৰধান সমস্যা, এই সমস্যাবিলাক সমাধান এতিয়াও হোৱা নাই। আমাৰ বানপানী সমস্যা, নিবনুৱা সমস্যাকে মুখ্য কৰি বিভিন্ন সমস্যাবিলাক আমাৰ বাকী ৰৈ গৈছে। গতিকে এই সমস্যাবিলাক এতিয়াও যিবিলাক স্থায়ী সমস্যা যিবিলাক মূল সমস্যা, এই মূল সমস্যাবিলাকৰ স্থায়ী সমাধানৰ কাৰণে আমি কাম কৰি যাম। বৰ্তমান যিগৰাকী বিধায়ক ইয়াত আছে আজিৰ তাৰিখত অগপৰ বিধায়ক, তেখেতে আকৌ অগপৰ মিত্ৰ দলৰ পৰাই খেলিব, গতিকে তেওঁৰ সন্মুখত আপুনি কেনেধৰণে প্ৰত্যাহ্বান সৃষ্টি কৰিবলৈ চেষ্টা কৰিব? আমাৰ মূল কথা হ'ল কি, আমাৰ যিবিলাক স্থায়ী সমস্যা আছে এই স্থায়ী সমস্যাবিলাক সমাধানৰ কাৰণে যিবিলাক পথ আমি আমাৰ যিবিলাক পৰিকল্পনা আছে এই পৰিকল্পনাবিলাকেই আমি আগবাঢ়ি যাম।